তোমালোক পালে আমাৰ সাংমাই ডাঙৰিয়া ভালে আছে দিয়া হেনচেক দিয়া এই ভালে এজন বডিনা মৰত তোমালোক ভালে আছে কোয়া কোয়া খবৰ খাতি কোয়া ভাল আহুনক মানে কি ইনষ্টাত ফলো কৰা ইয়া প্ৰথম আছিল নি ন মানে মানে ভিডিও চোৱা ফলো কৰা ভিডিও মানে ভিডিও চাই ফলো কৰা ই প্ৰথম আছিল দাদা ভিডিও বহুত ভাল লাগে দাদা মানে কৈছ না গিলা মানে এনেকা নাই কোনো ভিডিও বনা হজানে ঢেমালি কি কৈছে হসে বিচাই কিয় কামা থ্যাংক ইউ চেষ্টা কৰিছো মানে দাদা ভিডিও বহুত দিনৰ পাছত যিমান ভিডিও নিদিলো ন তা ভিউছটো ডাউন মাৰিব গিলা এবালে ভাই দি কি মাঠ গলো ধনী মই ভিডিও নকৰিলো না তাৰপিছত মই এতিয়া বলো না এতিয়া কৈ দিম আকৌ বহুতে মাতিছে ভিডিও কল থাকি থাকি যায় মই নাই হেৰক ৰখাই লৈছো নাই নাইবা ভিডিঅ' বনামে মনে কিমান ৰখাম আৰু কিমান হেৰি নকৰাকৈ থাকিম নকৰা থাকি এইফালে ভাইটিয়ে ৰখি আছে ঢবাখানা সমষ্টি গোটেই সমষ্টি হেৰি কৰিব আচ্ছা এইটো মই প্ৰথম কি গম পাইছো দেই ভিডিও চোৱা ওকে ভিডিও চাই পেলাই ভাইটি কি আনিছা পানী বটল দুটা লৈ আহিছা থেংক ইউ নিচানে পানী বটল দিছে খাবৰ কাৰণে কিয়া বা থেংক ইউ এই চাওক দি দিয়া দি দিয়া আমি বৰকৈ ওলাই আহিছোঁ কোনোবাই কিবা খাই পেলাই আমি দিবগৈ লাগে কোৱা লোৱা পিয়াকি ভালে আছা তুমি এটা ফোনত মই গুচি আহিছোঁ আকৌ বয়ফ্ৰেণ্ড বুলি নাভাবিবা বয়ফ্ৰেণ্ড বুলি নাভাবিবা কিন্তু মোক তোমাক এটা ফোনত মই গুচি আহিছোঁ আকৌ ভিডিঅ' মই ভিডিঅ' কেমেৰা চুটে এইখিনি টাইম এটা কাৰণে গুচি আহিছোঁ কচোন চাই দিয়া না এতিয়া মানুহ চাই চাই লাষ্ট লাগিছে বোলে মই কেমেৰা অন কৰি ৰখিছোঁ দেখিছা নাই ভালে আছা এই বেলেগ এজনী বন্দী লগ পালো হা কি নাম তোমাৰ ফটো দেখিছোঁ মই ক'ৰবাত কি নাম তোমাৰ ওকে ডান্স চান্স বাকী চাইলোঁ চাই পিনি আহি পালোঁ ভাইদাৰ দোকান এফালে ভাইদাৰ দোকান ঠাণ্ডাৰে খাবলৈ মাছে মানে সাংঘাতিক গৰম এফালে ভনী লগ পালোঁ কি আছে তোমাৰ নমস্কাৰ ওকে তাই বোলে মোক চিনি পাই মোক ভিডিঅ' চাই আকৌ বোলে নামটো পাহৰি থাকিলে ইচ ঠাণ্ডাটা হেৰি কৰোঁ বুলি ভাবিছোঁ দিয়া দিয়া লোৱা মানুহটোকে সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অলপ দেৰিকৈ হ'ল ভিডিঅ' লাষ্টত কৈছোঁ এইফালে ভাইটি আহিলে চাই এটা কৈ থাকিবা আকৌ দেই চাই এটা কৈ থাকিবা ভিডিঅ'বিলাক ভাল লাগিব এতিয়া এইফালে হাই দিয়া সেইফালে আগৰ পৰা চাইছে লাইক কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এইটো ভিডিঅ' চাগে হয়তো আজিয়ে দিম আজিয়ে আপলোড কৰিম মানে এতিয়া কৰিমগৈ।